ফ্ৰেণ্ডছ গুড ইভিনিং কি খবৰ আপোনালোকৰ মই ময়ূৰ পংখী চেনেলৰ পৰা মই ময়ূৰী আকৌ এটা নতুন ব্লগৰ আৰম্ভণি কৰিছোঁ এই সন্ধ্যা হ'ল এতিয়া সন্ধ্যা চাহকাপ খাই লৈছোঁ খাই লৈ পেলাই ব্লগটো আৰম্ভ কৰিছোঁ আৰু শোৱাৰ সময়লৈকে মই এতিয়া কি কি কৰোঁ আপোনালোকক দেখুৱাই গৈ আছোঁ গতিকে আহক মই কি কৰোঁ চাই থাকক এতিয়া সন্ধিয়াৰ চাহকাপ খালোঁ চাহকাপ খোৱাৰ পিছত এতিয়া আজি কি বনাম চিন্তা কৰি পেলাই ভাবিলোঁ খিচিৰিকৈ বনাওঁ আজি গতিকে খিচিৰিত মই এতিয়া কি কি দিম আপোনালোকক সেয়াও মই দেখুৱাম আজি খিচিৰি খাবলৈ মন গৈছে ছোৱালীয়েও মন কৰে ছোৱালীয়ে মন কৰে কিন্তু দেউতাকে ইমান মন নকৰে কিন্তু আজি বাৰু খাম বুলিয়ে কৈছে গতিকে আপোনালোকক মই খিচিৰিত কি কি দিম দেখুৱাই দিম গতিকে দালিখিনি তিয়াবলৈ আহিছোঁ বোলো ভাবিছোঁ আপোনালোককো দেখুৱাই দিওঁ ঠিক আছে চাওকচোন এয়া বুটৰ দালি তিয়াইছোঁ এতিয়া এয়া মচুৰ দালি আৰু এয়া দিছোঁ মই এতিয়া মগু দালি এইখিনি গোটেইখিনি দিম ৰঙালাও দিম গোটেই মিক্স কৰি আজি খিচিৰি বনাম ভাবিলোঁ ময়ো খাওঁ আপোনালোককো দেখুৱাই দিওঁ মইনো কেনেকৈ ৰান্ধো সেইটোকে দেখুৱাওঁ বোলো আজি তাৰপিছত খোৱা সময়লৈকে কি কি পাৰোঁ সেয়া দেখুৱাই দিওঁ আৰু আজি আপোনালোকক আৰু এটা স্পেচিয়েল বস্তু দেখুৱাম এতিয়া নহয় কিন্তু সেইটো পিছত দেখুৱাই আছোঁ আপোনালোকক আগৰ এটা ভিডিঅ'ত মই দেখুৱাইছিলোঁ যে অপৰাজিতা ফুল মই শুকুৱাই থৈছিলোঁ কি কৰোঁনো কিন্তু আজি মই দেখুৱাই পেলাই খাই দেখুৱাম কেনেকৈ কি কৰোঁ আপোনালোকক সেইখিনিও মই দেখুৱাই দিম গতিকে খিচিৰি বনোৱাৰ পৰা আৰম্ভ কৰিছোঁ আপোনালোকে চাই গৈ থাকক এইখিনি তিয়ালোঁ এতিয়া দালিখিনি তিয়াই থৈছোঁ আগতীয়াকৈ দালিখিনি তিয়াই থ'লে মানে কোমল হ'লে ভাল আৰু সেইকাৰণে ভাবিলোঁ বোলো দালিখিনি তিওৱাৰ পৰা আৰম্ভ কৰোঁ আজি খিচিৰিত আৰু এয়া ৰঙালাও দিম আলু দিম এই ৰঙালাও আছে ৰঙালাও দিম আলু দিম কি কি কাটি ল'ম সেইখিনি আপোনালোকক মই দেখুৱাই আছোঁ মই খিচিৰিৰ কাৰণে যোগাৰ কৰিলোঁ এয়া চাউল তাৰপিছত এয়া দালিত মিক্স কৰি লৈছোঁ গোটেইকেইপিঠা এয়া ধুই ল'লোঁ তাৰপিছত বিলাহী এটা দিম এয়া কেঁচা জলকীয়া দুটা দিম আৰু পিঁয়াজ দিম আৰু এইখিনি চব্জি দিম এতিয়া এইখিনি বহামহে মোৰ ষ্টাইলত কোনে কোনে বনাই নাজানো কিন্তু মই এনেদৰে বনাওঁ মানে সেইকাৰণেহে দেখালোঁ মই বেলেগৰ নিচিনাকৈ নবনাওঁ মোৰ ষ্টাইলত মই খিচিৰি বনাওঁ গতিকে আপোনালোকক এয়া দেখুৱাই আছোঁ আপোনালোকে চাই থাকক এয়া ময়ূৰীয়া আজি কি খিচিৰি বনাই খাব এতিয়া মই খিচিৰিৰ কাৰণে যিখিনি যোগাৰ কৰি ল'লোঁ সম্পূৰ্ণ মই কুকাৰটোত বহাই লওঁ আৰু আপোনালোকে চাই চাই গৈ থাকক মই কেনেদৰে মোৰখিনি খিচিৰি বনাই লওঁ সেইকাৰণে মই বোলো দেখাওঁ আজি আজি চিম্পুল খানা খিচিৰিকৈ দেখুৱাই দিওঁ সেই তেনেকৈ বুলি ভাবি পেলাই মানে মই আজি অকণ ভৰি এটাত দুখ পালোঁ ভৰি বিষাই আছে কিয় জানে মানে মই পৰিলোঁ আজি বৰষুণ দি আছিলে বৰষুণ দি থাকোঁতে মই পিছফালে গৈছিলোঁ আৰু মোৰ মানে চেণ্ডেলযোৰ ঠেট নাই বিশেষকৈ আৰু সিদিনা আজি অনা বেছিদিন হোৱাও নাছিলে চেণ্ডেলযোৰ কিন্তু মানে পৰিম বুলিও ভবা নাছিলোঁ ইমান ধুনীয়াকৈ গৈ থাকোঁতে পৰিলোঁ পৰি পেলাই এতিয়া মোৰ ভৰিখন বিষাই আছে সেইকাৰণে মানে আজি চিম্পুলকৈ খিচিৰি ৰান্ধিলোঁ সেইকাৰণে খিচিৰিকৈ দেখুৱাওঁ বুলি ভাবিলোঁ আপোনালোকক চাই থাকক এতিয়া মই কুকাৰত দিয়া এইখিনি হৈ গ'ল আৰু এইখিনি হোৱাৰ পিছত মই এতিয়া দিম পানী দিম এই পানী অলপ দি দিলোঁ এতিয়া মই কিন্তু ইয়াতে হালধি দি দিম আৰু এক কেঁচা পিঁয়াজ এটা মই ইয়াত কাটি দিছোঁ এক কেঁচা জলকীয়া দুটা দি দিছোঁ কেঁচা পিঁয়াজ কেঁচা জলকীয়া আৰু বিলাহী দি দিছোঁ এতিয়া মই অকণমান হালধি গুড়া দি দিম আপোনালোকে চাই থাকক হালধি গুড়া অকণ দি দিম এতিয়া এয়া হালধি গুড়া দিয়া হৈ গ'ল এতিয়া মই কেঁচা তেল অকণো দিম মিঠাতেল অকণ দি দিম আৰু এতিয়া মই কেঁচা মিঠাতেল অকণ দি দিছোঁ এয়া তেল মৰাৰ আগত দেই খিচিৰিখিনি যেতিয়া মই কুকাৰত বহাইছোঁ তেতিয়া দিছোঁ আৰু মই এতিয়া দিম এয়া নিমখ নিমখটো সকলোৰে প্ৰয়োজন অনুসাৰে ল'লেই হ'ল ইয়াত দিলোঁ দি এতিয়া মই কুকাৰটো ঢাকনা মাৰি পেলাই বহাই লওঁ তাৰ পিছৰখিনি আপোনালোকক দেখুৱাই আছোঁ এতিয়া মই খিচিৰিখিনি কুকাৰত দিলোঁ আৰু কুকাৰৰ চিটি মাৰে মানে মই ভাবিছোঁ আমাৰ ছোৱালীয়ে দেউতাকে পঢ়ি আছে ছোৱালীক পঢ়ুৱাই আছিলে ছোৱালী 21 তাৰিখৰ পৰা পৰীক্ষা সেইকাৰণে মই ভাবিলোঁ ছোৱালীয়ে দেউতাকে কি পঢ়িছে মই মনে মনে আপোনালোকক দেখুৱাই আছোঁ কিন্তু সেইখিনিত চাইলেণ্ট হৈ থাকিম আপোনালোকে চাব মই গৈ আছোঁ সিহঁতক দেখাই আছোঁ পঢ়িছেনে নাই ময়ো চাই আহোঁ মানে সেইকাৰণে দেখুৱালোঁ আপোনালোকক চাইলেণ্ট মুড কৰি গৈ আপোনালোকক দেখুৱাই আহিম মনে মনে পঢ়িছেনে নাই পঢ়ি আছে গতিকে সেইখিনিত মই বেছি সময় নাথাকিলোঁ মই চালোঁ আৰু এই ফটো এটি তুলি লৈ আহিলোঁ আপোনালোককো দেখুৱাওঁ আৰু ময়ো পঢ়োৱা ছোৱালী এতিয়া মানে দেউতাকৰ আজৰি আছে সময়ৰ কাৰণে এতিয়া আজৰি দেউতাকে পঢ়াইছে
গতিকে মোৰ খিচিৰি এয়া চিটি মাৰিলে চিটি মাৰি হৈ গ'ল এতিয়া আজি খিচিৰি খাম সেয়া আপোনালোকক দেখুৱাই আছোঁ খিচিৰিখিনি বইল কৰাৰ সময়ত যদি মই পিঁয়াজ এটা কাটি দিছিলোঁ এতিয়া মই তেল মাৰিবলৈ আকৌ কি কি যোগাৰ কৰোঁ আদা নহৰু অকণ পেষ্ট বনাই লওঁ তাৰপিছত পিঁয়াজ কাটি লওঁ শুকান জলকীয়া যোগাৰ কৰি লওঁ পাঁচফোৰণ যোগাৰ কৰি লওঁ সেইখিনিও বোলো কি কি যোগাৰ কৰোঁ আপোনালোকক সেইখিনি দেখুৱাই আছোঁ ঠিক আছে আহকচোন চাওঁ গেছ ৰেডি কৰিলোঁ এতিয়া আৰু এতিয়া মই খিচিৰিখিনি তেল মাৰি লওঁ অকণমান আদা নহৰু পেষ্ট বনাই লৈছোঁ তাৰপিছত এয়া পিঁয়াজ আৰু শুকান জলকীয়া এটা দিম অথনি কেঁচা জলকীয়া দুটা দিছিলোঁ ছোৱালীয়ে বেছি জাল হ'লে নাখাব আজিকালি জাল অকণ খোৱাবলৈ শিকাইছোঁ কিন্তু বেছি জাল হ'লে নাখাবও পাৰে যে এয়া কুকাৰ খুলিলোঁ এইটো এনেকৈ এয়া ইয়াত পানী অকণ দি পেলাই এনেকৈ বনাম আপোনালোকেও মোৰ নিচিনাকৈ বনাই খাই চাবচোন খাই পেলাই মোক জনাব কেনেকুৱা লাগিলে তো বেলেগেও বেলেগ ধৰণে বনায় ময়ো বেলেগ ধৰণে বনাওঁ সেইকাৰণে আজি ভাবিলোঁ খিচিৰি বনোৱাটো মই দেখুৱাই দিওঁ সেইকাৰণে আপোনালোকক মই দেখুৱাই গৈ আছোঁ এয়া মই ইয়াতে তেল মাৰি লওঁ এতিয়া মই খিচিৰিখিনি তেল মাৰি লওঁ ফাৰ্ষ্টত পাঁচফোৰণ দি দিছোঁ তাৰপিছত এয়া পিঁয়াজ এয়া পিঁয়াজ দিলোঁ আদা নহৰু দিলোঁ জলকীয়া আদা নহৰু এইখিনি দি দিলোঁ এতিয়া অকণ ব্ৰাউন কালাৰ নিচিনা হ'লে মই তেল মাৰি ল'ম হালধি দি থোৱা আছে আপুনি হালধি আৰু নিমখ নিদিলেও হ'ব এতিয়া মই সেইকাৰণে কেঁচা পিঁয়াজ এটাও কাটি দিছিলোঁ কেঁচা পিঁয়াজটো কাটি দিলে খাইটো ভাল খাই ভাল লাগে মানে সেইকাৰণে এনেকৈ দিছিলোঁ ব্ৰাউন কালাৰ নিচিনা হৈছে এতিয়া মই এইখিনি বহাই দি লওঁ এয়া তেল মাৰি পেলাই মই কুকাৰলৈ দি দিলোঁ কুকাৰটো লৈ লৈছোঁ আৰু তেল মাৰোঁতে আপোনালোকে জিৰা গুড়া অকণ দিব পাৰে জলকীয়া গুড়া অকণ দিব পাৰে মই নাই দিয়া কেতিয়াবা দি খাওঁ কিন্তু আজি নাই দিয়া কাৰণে আপোনালোকক নেদেখুৱালোঁ আপোনালোকে এনেকৈ দি পেলাই খাব আৰু খাই টেষ্ট কেনেকুৱা পায় মোক জনাব ঠিক আছে এই খিচিৰি আমাৰ হৈ গ'ল এতিয়া খাই ল'ম খোৱাৰ পিছত আপোনালোকক আমি আকৌ বেলেগ এটা দেখুৱাম অপৰাজিতা ফুলৰ চাহ কৰি খাম সেইখিনি মই দেখুৱাই আছোঁ এতিয়া আমাৰ খিচিৰি খোৱা হৈ গ'ল আৰু মই বাচন চাচন ধুই কৰি আজৰি হৈ আহিলোঁ আৰু মই আধা ঘণ্টামানৰ পিছত আপোনাৰ অপৰাজিতা ফুল যে শুকুৱাই থৈছিলোঁ এদিন আগতে দেখুৱাইছিলোঁ সেইখিনি মই চাহ বনাই খাম আৰু চাহ বনাই খাওঁতে আপোনালোকক ক'ম সেয়াৰ তাৰ উপকাৰিতা যিখিনি মই জানো যিখিনি উপকাৰিতা হৈছে সেইখিনিৰ বিষয়ে মই ক'ম ঠিক আছে এতিয়া আৰু আধা ঘণ্টাৰ পিছত আপোনালোকক লগ পাই আছোঁ এয়া আপোনালোকক কৈছিলোঁ আধা ঘণ্টাৰ পিছত আপোনালোকৰ ওচৰলৈ আহিম বুলি কিন্তু এতিয়া আহিছোঁ আপোনালোকৰ ওচৰলৈ অপৰাজিতাৰ ফুলৰ মই এতিয়া চাহ বনাই খাম আৰু ভাত খোৱাৰ সদায় আধা ঘণ্টামানৰ পিছত খায় গতিকে সেইকাৰণে মই ভাবিছোঁ আধা ঘণ্টাৰ পিছত আহিম বুলি ক'লোঁ যেতিয়া এতিয়া আপোনালোকক মই চাহ কেনেদৰে কৰিম আৰু চাহৰ উপকাৰিতাৰ বিষয়ে মই কৈ আছোঁ এয়া চাহ খালে মানে ভাল আন একো নহয় শকত মানুহৰ কাৰণে ভাল তাৰপিছত আৰু বাকীখিনি কি কি কাৰণত ভাল মই চাহকণ উঠাই লওঁ তাৰপিছত কৈ আছোঁ আপোনালোকক এই অপৰাজিতা ফুলখিনি মই শুকুৱাই থৈছিলোঁ ধুই পেলাই শুকুৱাই থৈ মই ভাবিছোঁ একেদিনাখনেতো নুফুলে এতিয়া এইটো মাহত ফুলিছে আৰু পূজাৰ সময়তহে ফুলেগৈ সেইকাৰণে এয়া শুকুৱাই পেলাই আনি ৰ'দৰ পৰা আনি থৈ দিছোঁ বটলতে ভৰাই থ'ব লাগিব আৰু এইখিনি খালে ইমিউনিটি চিষ্টেমটো ভাল হয় গৰ্ভৱতী মহিলাই কিন্তু খাব নালাগে আৰু যিখিনি মাতৃয়ে দুগ্ধপান কৰাই আছে সেইখিনিও খাব নালাগে আৰু এইখিনি খালে যে ৱেট লছ হয় আৰু ৰাতি ধুনীয়াকৈ টোপনি আহে সেইটো মই প্ৰমাণ পাইছোঁ আৰু এইখিনি এক সদায়ে যদি খোৱা হয় কিন্তু একো নালাগে খায় খালী কালাৰটোহে আহে আৰু যদি কেনেবাকৈ আপুনি মানে তাত অকণমান মৌ দি দিয়ে মৌ অকণ দিলে ধুনীয়া আৰু অকণ মিঠা লাগে আৰু অকণমান নেমুও দিব পাৰি কিন্তু মই নেমু দিও খোৱা নাই এতিয়া ৰাতিৰ কাৰণে নাই খোৱা দিনত হ'লে খাওঁ কেতিয়াবা সেইকাৰণে এতিয়া বোলো ভাবিলোঁ চিম্পুলকৈ বনাই খাওঁ আপোনালোকক দেখুৱাওঁ এই কালাৰটো ব্লু কালাৰ হৈ যাবই চাওকচোন ব্লু কালাৰ আহিছে আৰু লাহে লাহে এয়া চাহ আৰু ব্লু কালাৰ ব্লু টি
এয়া খাই পেলাই ধুনীয়া টোপনি যাব, ধুনীয়াকৈ শুই থাকিব পাৰি ৰাতিটো। সেইকাৰণে আপোনালোককো দেখুৱালোঁ, আপোনালোকেও খাই চাব। আৰু যিখিনি লো প্ৰেচাৰ আছে সেইখিনিয়ে কেতিয়াও নাখাব। আৰু এইটো ডায়েবেটিছতো কণ্ট্ৰলত থাকে, সেইকাৰণে খাব বিচাৰিছোঁ। আপোনালোকেও খাই ট্ৰাই কৰি চাব। যদি আপোনালোকে একো সোৱাদ নাপায়, মৌ অকণ দি খাব, নেমু অকণ দি খাব। এয়া মোৰ চাহ উতলিছে, এইখিনি নমাই পেলাই মই খাই দেখুৱাই দিওঁ আপোনালোকক, আপোনালোকেও খাই চাব। ব্লু কালাৰ চাহ কি ধুনীয়া হৈ গৈছে। এই 2 মিনিট 1 মিনিটমান উতললে ধুনীয়া কালাৰ আহি যায়, আৰু এইখিনিয়ে খাব পাৰিব। শুদা পানীয়ে খালে কিন্তু শুদা চাহৰ নিচিনাই লাগিব, খা সোৱাদ একো নাপাব। সেই গতিকে মৌ অকণ আৰু নেমু অকণ দি খাব আপোনালোকে। মই এতিয়া ৰাতিৰ কাৰণে সেইখিনি দি খোৱা নাই, মই শুদায়ে খাম। এয়া ব্লু কালাৰ টি, এইখিনি মই এতিয়া পৰিৱেশন কৰিম। এতিয়া মই ব্লু কালাৰ টি খাই ল'ম, আৰু সকলোৱে খাই চাব, চাই কমেণ্টত জনাব কেনেকুৱা পালে আপোনালোকে। আৰু মানে কি, এই মই অকণমান শকতে আছিলোঁ, সেই গতিকে খাবলৈ লৈছোঁ। আৰু ৰাতি টোপনিটো কিন্তু ভাল আহে, সেইকাৰণে মই খাওঁ। এয়া মই খাইছোঁ এতিয়া ব্লু টি, খাই দেখুৱাই দিছোঁ। আকৌ আপোনালোকে ভাবিব নহয় মিছাকৈ কৈছোঁ বুলি, সেই গতিকে মই খাই দেখুৱাই দিছোঁ আপোনালোকক। চাওক, তুমি নাখালে হ'ব, তুমি এনেও খিন ছোৱালী দিয়া। এয়া দেখিছা মই ব্লু টি খাই শেষ। আৰু অপৰাজিতা ফুল যদি আপোনালোকৰ ঘৰত আছে, আপোনালোকে এনেদৰে খাবলৈ চেষ্টা কৰিব, আৰু খাবলৈ চেষ্টা কৰিব। আৰু আজিলৈ ইমানতে মোৰ ভিডিঅ'টো সামৰিছোঁ। গুড নাইট, শুভৰাত্ৰি, ঠিক আছে, আজি বাই বাই।